same with both of the 1022. So, yard capacity hoy, WhatsApp, Facebook, Instagram, and selfie camera hoy, yard fair up with. You can have a school of my yard, the processor, both of the halloy, or yard facility, both half facility hoy. A smartphone to official camera, but just like the photo and a whole bit of halloy. এইটো আমাৰ খুব কম দামৰ ভিতৰত পোৱা যাব, খুব বেছি 9000 টকাত পোৱা যাব। কিন্তু আদাৰৱাইজ যদি আপুনি বাহিৰৰ জেগাত কিনিবলৈ যায় তেনেহ'লে ইয়াত ইয়াৰ যিটো প্ৰাইচ হ'ব 10000 আপ হৈ যাব। গতিকে বহুত এটা ভাল মোবাইল, বহুত ভাল অফাৰ আহিছে, আপোনালোকে ইউজ কৰিব পাৰে। তো ইয়াৰ যিখিনি ভিতৰত যিখিনি ফেচিলিটি আছে, যিখিনি ইয়াৰ ভিতৰত আছে পোৱা যাব, কি পোৱা নাযাব কৰিবপৰা দেখাই যায়, গৈ থাকিম। আৰু আপুনি স্কিপ নকৰাকৈ আমাৰ ভিডিঅ' চাই লওক, আৰু যদি প্ৰথম আমাৰ চেনেলটো আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰক, এখন থকা বেলটো যদি অন কৰি দিয়ক, তেতিয়া আমাৰ ভিডিঅ' পাই থাকিব।